পাঁচটা সমষ্টিৰ প্ৰতিটো ভোট কেন্দ্ৰত ভোটদান ইতিমধ্যে আৰম্ভ হৈছে গতিকে আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ চলি আছে আমি সেইসমূহ দেখুৱাই যাম কিন্তু এই মুহূৰ্তত ভাষ্য আহি আছে শশী থাৰুৰৰ গতিকে আমি সেয়া আগবঢ়াই ল'ম

campaign uh, has been directed solely against me i am perfectly willing to take it but there certainly it raises some legitimate questions we are here because we want to change the government in delhi i have made no bones about that as a congress candidate at every junction at every stop i have repeatedly made the point that as far as i am concerned this is an election far greater than my own future it is about india's future it is about Changing the government in Delhi. That's what we are here to do. We are here to restore democracy, restore a faith in diversity, restore India's pluralism, and restore for the first time the country that most of us grew up in and took for granted until these 10 years have veered it in a very different direction. A country free of communalism, a country free of the kind of bitterness hatred and unpleasant invective that has dominated our political discourse for the last few years that's what i'm fighting for the left claims they're also critical of the bjp but they've never said a word against the bjp that's the only question i was asking why not this election campaign has it been very different from the last three campaigns that you have fought because i saw, saw a lot of money the kind of uh, display that we have not seen in earlier years where you also forced to spend that kind of money first of all well, just tell me in general, I, I, I would, I would never claim that we can come close to the BJP in the resources made available to our respective parties. But my party has done its best to get the message out as widely as possible, and I have travelled to every nook and cranny of the constituency, not only over the last 15 years but also in the course of this campaign. And I believe that people have seen what we have to say. আৰু শচীদনৰ ভাষ্য আছিলে ঠিক তেনেধৰণে আমি ভাষ্যসমূহ আগবঢ়াই যাম প্ৰতি মুহূৰ্ততে আমি দেখুৱাই যাম আমি কৈয়ে আছো যে ভোটগ্ৰহণ সাত বজাৰ পৰা আৰম্ভ হৈছে এই মুহূৰ্তত বলেন আছে আমাৰ সৈতে বলেনৰ ওচৰলৈ যাম বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আহ আমি পুৱাৰে পৰা সকলোৰে পৰা দেখুৱাইছো শিলচৰৰ পৰিৱেশ আৰু শিলচৰৰ উৎসাহজনক এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে কিয়নো ভোটাৰ ভোট কেন্দ্ৰসমূহত দেখিব পোৱা গৈছে দীঘলীয়া শাৰী আৰু ভোটাৰে অধিক উৎসাহেৰে তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰিছে গতিকে ভোটাৰৰ শাৰী দেখুৱাইছো ভোটাৰৰ এই মুহূৰ্তত মনোভাৱ দেখুৱাই আছো আমি আৰু তাৰ সমান্তৰালভাৱে এই মুহূৰ্তত শিলচৰৰ সাংসদ ৰাজদ্বীপ ৰায় মোৰ উপস্থিত আছে গতিকে তেখেতৰ হক মই কথাবলৈ চেষ্টা কৰিছো তেখেতে এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই আহিছে গতিকে তেখেতৰ পৰা প্ৰথমে প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছে শিলচৰৰ পৰিৱেশ যথেষ্ট সুন্দৰ দেখিব পোৱা গৈছে বতৰ ফৰকাল হৈছে আৰু জনতাও দেখিব পোৱা গৈছে যে দীঘলীয়া সাৰিত্য হৈছে আপোনালোক সকলোকে আপোনাৰ জৰিয়তে মই শুভেচ্ছা যাচিছোঁ ভাৰতবৰ্ষ গণতন্ত্ৰ যিটো আছে এইটো পৃথিৱীৰ চবতকৈ ডাঙৰ গণতন্ত্ৰ নাইণ্টি চেভেন ক্ৰ'ৰ মানুহে আজি ভোট অধিকাৰ প্ৰয়োগ কৰিব এই নাইণ্টি চেভেন মা ক্ৰ'ৰ পপুলেশ্যনে ছেভেন ফেজত ভোট দিব শিলচৰত যিটো ঠিৰাং কৰা হৈছে যে ছেকেণ্ড ফেজত ইলেকশ্যন কমিশ্যনে ভোট আয়োজন কৰিছে আৰু আমি যিটো ভাবোঁ শিলচৰৰ আপুনি যেনেকুৱা কৈছে সঁচাকৈ যে শিলচৰৰ পৰিৱেশটো একদম ঠাণ্ডা আছে শিলচৰৰ পৰিচয় উৎসাহ ব্যঞ্জক আছে ইয়াত বতৰো আজি ভাল আছে লখিপুৰত অকণমান বৰষুণ দিছে বাকী ছটা কনষ্টিটুৱেঞ্চিত মানুহবোৰ ওলাই আহিছিল মই যিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোট দিব গৈছোঁ ইতিমধ্যে অলমষ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ভোটৰ কাষ্ট হৈ গৈছে আৰু মই ভাবোঁ শিলচৰৰ মানুহে মোদীজীক তিনি নম্বৰ বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী ৰূপে মানে দেখিব বিচাৰিছে যদি সামগ্ৰিকভাৱে আমি যদি শিলচৰ গোটেইকেইটা সমষ্টিৰ কথা চাবলৈ যাওঁ তেতিয়াহ'লে এই যিহেতুকে পূৰ্বতকৈ ইয়াত ভোটাৰ বাঢ়িছে সমষ্টিৰ ভোটাৰ বাঢ়িছে গতিকে কেনেকুৱা ধৰণৰ ইয়াত ইয়াত ছবিখন কেনেকুৱা ধৰণৰ চাওক ইয়াত ট্ৰাইংগুলাৰ কনটেষ্ট আছে তেৰ লক্ষ পঞ্চাশ হাজাৰৰ ওপৰত ভোট আছে যোৱাবাৰ প্ৰায় তেৰ লক্ষ ষাঠি হাজাৰ ভোট আছিল এইবাৰ তেৰ লক্ষ হাজাৰ ভোট আছে মই ভাবো ইয়াত এইটি প্সে ভোট কাস্টিং হব যাবারও সেভেন্টি নাইন পয়েন্ট সিক্স জিরো পার্সেন্ট ভোট কাস্টিং হয়েছে তো এইটি যদি ভোট কাস্টিং হয় তো দশ লাখ মানুষের উপর মানুষের ভোট কাস্ট করব আর এই হলে অভিয়াসলি মানে আমি ভাব যে ভারতীয় জনতা পার্টি যদি মার্জিন আছে এই ট্রায়ঙ্গুলার কন্টেস্ট এই দশ লাখ ভোট যদি কাস্ট হয় ছ লাখ যোগা আমি পাঁচ লাখ ভোট পাইছিলাম এইবার আমি ছ ছাখ ছাখ ত্রিশ হাজার ভোট পাম আর মানে আপনার হান্ড্রেড পার্ট বাকি যা পনে তিনি লাখ পোনে চাৰি লাখ চাৰি লাখ ভোট আছে এইটো দুটা বাকী দুটা পাৰ্টীয়ে মিলি মেলাই কৰিব আৰু মানে বিশেষকৈ কংগ্ৰেছ আৰু তৃণমূলে তো অভিয়াছলি আমাৰ যিটো মাৰ্জিন যিটো আছে অভিয়াছলি আমাৰ মাৰ্জিন অলমষ্ট থ্ৰী লাখ প্লাছ হ'ব বুলি হ'ব বুলি মই ভাবোঁ মানে আপোনাৰ বাৰতকৈও এইবাৰ যথেষ্টখিনি ভাল ভাল পাৰ্ফৰ্মেঞ্চ হ'ব মোৰ টাইমত এইটো মানে দুজনৰ কণ্টেষ্ট আছিল কংগ্ৰেছ ভাৰ্চেছ বি জে পি চাৰে ন লাখ মানুহে ভোট দিছে চাৰে ন লাখ মানুহে ভোট দিয়াৰ মাজত বিজেপিয়ে পাঁচ লাখ ভোট পাইছে আৰু কংগ্ৰেছে চাৰি লাখ পোন্ধৰ হাজাৰ ভোট পাইছে ত' এইবাৰ এই চাৰি লাখ পোন্ধৰ হাজাৰ ভোটটো আমি দেখি আছোঁ এইটো তৃণমূল আৰু কংগ্ৰেছৰ মাজত ভোট শ্বেয়াৰ হ'ব ত' তৃণমূল আৰু কংগ্ৰেছৰ মাজত ভোট শ্বেয়াৰ হ'লে বিজেপিৰ ভোটটো কমিব নোৱাৰে অন্যথাই বিজেপিৰ ভোটটো বাঢ়ি গৈ থাকিব যোৱাবাৰ যিটো এক লাখ অলমষ্ট এইটি ফাইভ থাউজেণ্ড ভোটত আমি শিলচৰ জিকিছিলো এইবাৰ আমি তিনি লক্ষ অধিক মাৰ্জিনত ভোট জিকিম বুলি ভাবি আছো আমি যদি চাওঁ যে এইবাৰ নিৰ্বাচনৰ ক্ষেত্ৰত বিশেষকৈ সংখ্যালঘুৰ কথা প্ৰসংগ হৈছে আৰু সেই সময়ছোৱাত কোৱা হৈছে যে এইবাৰ বিজেপিৰ পক্ষত থাকিব বুলি বাৰ বাৰ কৈ থকা হৈছে দাবী কৰা হৈছে শিলচৰ সমষ্টিটোৰ সংখ্যালঘু যথেষ্টখিনি আছে গতিকে ইয়াৰ পেটাৰ্ণটো আৰু অন্য সমষ্টিৰ পেটাৰ্ণৰ লগত কিবা সাল সলনি থাকিব একদম একদম সদায় আছে থাকিব আগতক দিনতো থাকিব মই এটা আপোনালোকৰ এটা ষ্টেটিষ্টিকছ অল ইণ্ডিয়া ষ্টেটিষ্টিক দি আছো অল ইণ্ডিয়া বেচিছত চাৰি পাৰ্চেণ্ট মুছলিম মানুহে মাইনৰিটিৰ মানুহে ভাৰতীয় জনতা পাৰ্টীক ভোট দিয়ে বৰাকভেলীত বিশেষকৈ আমি দেখা পাইছোঁ দহ পাৰ্চেণ্ট মানুহে অলৰেডি নাইন টেন ইলেভেন টুৱেলভ পাৰ্চেণ্ট মানুহে বিভিন্ন সমষ্টিত ভোট দিয়ে এইবাৰ মই ভাবোঁ অলম'ষ্ট ছেভেণ্টিন টু টুৱেণ্টি টুৱেণ্টি ওৱান পাৰ্চেণ্ট মাইনৰিটিৰ মানুহে ভাৰতীয় জনতা পাৰ্টীক ভোট দিব আৰু এইটো যদি হয় কেইবাটাও কনষ্টিটুৱেঞ্চি ইয়াতকৈ বেছি হ'ব এইটো যদি হয় তেতিয়াহ'লে মাৰ্জিনটো আৰু মানে দীঘল হৈ যাব নে বাঢ়িব আপোনাৰ দৃষ্টিভংগীৰে ক'ব পাৰি যে শিলচৰক লৈ আপোনালোকৰ যথেষ্ট কনফিডেঞ্চ কিন্তু বৰাক দুইটা সমষ্টিক লৈ কি হ'ব বৰাক দুটা সমষ্টি ভাৰতীয় জনতা পাৰ্টী জিকিব আমি কৰিমগঞ্জত বেকফুটৰ পৰা আৰম্ভ কৰিছিলোঁ কথাটো ঠিক আমি অলমষ্ট দুই লাখ ভোটৰ আমি ডেফিচিট আছিলোঁ কিন্তু যোৱা যি লাষ্ট টু উইক্সত আমি কেম্পেইন দেখিলোঁ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো উদ্দেশ্য আছে সবকা সাথ সবকা বিকাশক আগবঢ়াই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাবাৰো কৰিমঞ্জত তেখেতে আহিছে যোৱা লাষ্ট দিনত আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও আহিছে কেইবাগৰাকী মন্ত্ৰী অসম চৰকাৰৰ তেখেতে আমাৰ ইয়াত আহিছে আৰু মই ভাবোঁ মাইনৰিটিৰ এটা বিশেষ অংশ আজি ভাৰতীয় জনতা পাৰ্টীৰ মূল মন্ত্ৰৰ লগত আহিছে আৰু মই ভাবোঁ অলমষ্ট টুৱেণ্টি ফাইভ থাৰ্টি পাৰ্চেণ্ট কৰিমঞ্জৰ এটা দুই তিনিটা সমাজ আছে মাইনৰিটিৰ সমাজ সিহঁতে ভাৰতীয় জনতা পাৰ্টীক ভোট দিব বুলি ভাবোঁ আৰু চিগনিফিকেণ্ট এটা মাৰ্জিনত কৰিমঞ্জ বিজেপি জিকিব

অঁ নিশ্চয় পাপৰি আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ অমৰ সিং টিচু সপত্নীক বৰ্তমান সৈতে ভোটগ্ৰহণ কেন্দ্ৰত আহি বৰ্তমান উপস্থিত হৈছে আৰু তেওঁ দেখুৱাইছে পৰিচয় পত্ৰ পৰিচয় পত্ৰ দেখুৱাই বৰ্তমান তেওঁ এইদৰে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰৰ ভাগত তেওঁ প্ৰৱেশ কৰিছে আৰু সৌৰভ আছে মোৰ সহযোগী সৌৰভে দেখুৱাইছে প্ৰথমে পত্নী আগবাঢ়িছে আৰু পিছে পিছে ডিফু লোকসভা সমষ্টিৰ সংসদীয় বিজেপি সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে বৰ্তমান ভোটদান সাব্যস্ত কৰিব কিছু পলম হ'ল তেওঁৰ কাৰণ তেওঁ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰলৈ গৈছে তাত গৈ তেওঁ পৰিভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লৈছে কাৰণ ডিফুত যদি শেহতীয়াকৈ কওঁ তেতিয়াহ'লে বহুকেইটা সমষ্টিৰ যিসমূহ ভোটগ্ৰহণ কেন্দ্ৰ আছে তাত বৰ্তমানলৈকে কিছুসংখ্যক স্থানত ই ভি এম বিকল হোৱাৰ বাবে বৰ্তমানলৈ ভোটগ্ৰহণ অনুষ্ঠিত হোৱা নাই সেয়া কিছু বিলম্ব হৈছে কিন্তু যদি আমি গ্ৰাফিকেলি চাওঁ তেতিয়াহ'লে আটাইকেইটা সমষ্টিৰ ভিতৰত অৰ্থাৎ যি পাঁচটা লোকসভা সমষ্টিত আজি ভোটগ্ৰহণ অনুষ্ঠিত হৈছে তাত সৰ্বাধিক কিন্তু চোৱা যদি চোৱা যায় তেতিয়াহ'লে ডিফু লোকসভা সমষ্টিত বৰ্তমান অধিক ভোটদানৰ হাৰ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ চৈধ্য দশমিক সাত ন শতাংশৰে ভোটদানেৰে বৰ্তমান ন বজালৈকে অৰ্থাৎ শেহতীয়া ন বজালৈ যিটো আপডেট আছে সেই আপডেট মতে চৈধ্য শতাংশ পাৰ্চেণ্ট বৰ্তমান ইয়াত ভোটগ্ৰহণ কৰে অনুষ্ঠিত হৈছে আৰু সৌৰভ আছে সৌৰভে ভিতৰৰ পৰিৱেশ দেখুৱাইছে আমি পত্নীক দেখুৱাইছোঁ প্ৰথমে ঠিক একেদৰে তাৰ কাষতে দেখিবলৈ পোৱা গৈছে অমৰ সিং টিচোক আৰু যিটো আমি খবৰ লাভ কৰিছোঁ কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী জয়ৰাম ইংলেং তেওঁ কিছু সময় পূৰ্বে ডিফুৰ চৰকাৰী স্কুলত ভোটগ্ৰহণ কেন্দ্ৰত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে ঠিক একেদৰে জে আইকাঠাৰ আঞ্চলিক দলৰ যিগৰাকী সমৰ্থিত প্ৰাৰ্থী সেইগৰাকী প্ৰাৰ্থীয়েও ভোটদান তেওঁ সাব্যস্ত কৰিছে আৰু যি তিনিকণীয়া যি মূল যুঁজ হ'ব বুলি এক প্ৰকাৰ অনুমান কৰা হৈছিল সেয়াই যেন ভোটাৰৰ মাজতো বৰ্তমান আজি এক প্ৰকাৰ চৰ্চা দেখিবলৈ পোৱা গৈছে মুঠ ভোটাৰ প্ৰায় আঠ লাখ পাপৰি আঠ লাখৰ যদি চোৱা যায় তেতিয়াহ'লে যোৱা বিগত সময়ছোৱাত ছেভেণ্টি ছেভেন পইণ্ট ছেভেন নাইন পাৰ্চেণ্টেজ ভোটাধিকাৰ ইয়াত সাব্যস্ত হৈছিল ভোটদানৰ হাৰ আছিলে গতিকে সেয়া হাৰ পূৰ্বতকৈ বৃদ্ধি হয়নে নহয় সেয়া হয়তো বিয়লিৰ ভাগত ছবিখন স্পষ্ট হৈ পৰিব কিন্তু আমি বাহিৰৰ পৰা পৰিৱেশ দেখুৱাইছোঁ বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে বৰ্তমান ইয়াত ভোটদান সাব্যস্ত কৰিব পুৱাই অহা কথা আছিল কিন্তু তেওঁ বিভিন্ন প্ৰান্তলৈ গৈছে তেওঁ ভোটগ্ৰহণ কেন্দ্ৰসমূহ পৰিভ্ৰমণ কৰিছে আৰু পুৱাৰ ভাগতে পাহাৰৰ পৰা নামি অহা একাংশ ভোটাৰে তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিছে ঠিক একেদৰে যদি চোৱা যায় প্ৰখৰ ৰ'দ আজি ডিফু সমষ্টি যদি চোৱা যায় হাতত ছাতি লৈ একাংশ ভোটাৰ ওলাই আহিছে আৰু বিশেষ বয়োজ্যেষ্ঠ ভোটাৰৰ সংখ্যা আমি পুৱাৰ ভাগত দেখিছিলো কিন্তু সময় যিমানে বাগৰিছে সিমানে নতুন ভোটাৰ অহা দেখিবলৈ পোৱা গৈছে কাৰণ নতুন ভোটাৰৰ অগ্ৰাধিকাৰ এইবাৰ ডিফু সমষ্টিত প্ৰায় গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কাৰণ একাংশ যোৱা যদি আমি আঠ লাখ ভোটাৰৰ কথা কওঁ তেতিয়াহ'লে এইবাৰ প্ৰায় চাৰে ন লাখ ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব তাৰে ডেৰ লাখে হৈছে প্ৰায় নতুন ভোটাৰ গতিকে সেয়া এক প্ৰকাৰ নিৰ্ণায়ক ভূমিকা হ'ব কোনগৰাকী প্ৰাৰ্থীৰ পক্ষত ভোট যাব কিন্তু আজি পাঁচটা সমষ্টি আমি জনাইছোঁ যে মঙলদৈ দৰঙ যি মঙলদৈ সমষ্টি হওক বা নগাঁও কৰিমগঞ্জ শিলচৰ আটাইকেইটা সমষ্টিৰ আমি খবৰ জনাই আছোঁ কিন্তু ডিফু লোকসভা সমষ্টিৰ আমি খবৰ জনাইছোঁ ই ভি এম বিকল

और पूरे देश के अंदर फिर एक बार मोदी सरकार के संकल्प को पूरा करने में मदद मिलेगी देश कार्य को देखना चाहता है और मोदी जी ने दस वर्ष में देश को एक नई दिशा दी है दस वर्ष का उनका एक कार्यकाल देश भारत के स्वतंत्र भारत के इतिहास का यह एक स्वर्णिम युग है स्वर्णिम कार्यकाल है हर एक सेक्टर में देश ने कुछ नया करके दिखाया है और भारत आज दुनिया के अंदर एक धमक के साथ तेजी के साथ बढ़ती हुई अर्थव्यवस्था के रूप में भी स्थापित हुआ है इसलिए उसका लाभ भारतीय जनता पार्टी को प्राप्त होगा और मेरा यह मानना है कि मोदी जी के नेतृत्व में चार जून को जब पैणाम आएंगे तो प्रचंड बहुमत के साथ भारतीय जनता पार्टी और एनडीए की सरकार फिर से तीसरी बार मोदी जी के नेतृत्व में बनेगी। मुख्यमंत्री जी ये देखा जा रहा है कि इन चुनावों में भी जो विकास के मुद्दे थे वो धीरे धीरे गायब होते जा रहे हैं उनकी जगह इतर नए इशूज़ और नॉन रेलिवेंट इशूज हम कह सकते हैं कि वो अपनी जगह लेते जा रहे हैं ये मुद्दे कहाँ से आ रहे हैं आप किस तरीके से देखते हैं देखिए ये कहना कि चुनाव में नॉन रिलेवेंट मुद्दे आ रहे हैं मैं पूरी तरह सहमत नहीं हूँ चुनाव की शुरुआत में हम लोगों ने मोदी की गारंटी सौ দীপাংকৰ আছে আমি অমৰ সিং টুচৌ তেওঁ ভোটদান কৰি ওলাই আহিছে আৰু সাংবাদিকৰ আগত তেওঁ ভাষ্য প্ৰদান কৰিব সাজু হৈ আছে দীপাংকৰো গতিকে আমি দীপাংকৰৰ ওচৰত পোনে পোনে যাম কাৰ্বি আংৰ পৰিৱেশ আমি দেখুৱাই গৈছোঁ লগতে সমানে সমানে আমি যিহেতু পৰিৱেশ আমি সকলোৱে দেখুৱাইছোঁ কিছু সময় পূৰ্বে যোগী আদিত্যনাথৰ ভাষ্য আমি শুনালোঁ ইফালে শশী থাৰুৰে যি ভাষ্য প্ৰদান কৰিলে সেয়াও আমি শুনালোঁ মুঠৰ ওপৰত আজিৰ দিনটোৰ দ্বিতীয় পৰ্যায়ৰ আজিৰ দিনটোৰ আমি নন ষ্টপ লাইভ দেখুৱাই গৈছোঁ আমি কাৰ্বি আংলঙলৈ যাম আমৰ সিং টিচুৱে ভাষ্য প্ৰদান কৰিছে গতিকে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ছোৱাত কাৰ্বি আংলঙত ইতিমধ্যে দীপাংকৰে কৈছে যে কেইবাটাও যিহেতু এই মেচিন বিকল হোৱাৰ কিছু খবৰ আহিছে যদিও বা কিন্তু সব দ্ৰুতগতিতে আচলতে সেই হাৰ বৃদ্ধিও পাইছে গতিকে কাৰ্বি আংলঙৰ পৰিৱেশ আমাক দেখুৱাই যাব দীপাংকৰে দেখুৱাই যাব ঠিক তেনেধৰণে শিলচৰৰ পৰিৱেশো দেখুৱাব আমাৰ সাংবাদিকসকল সকলোতে আছে ইফালে ছত্তিশগড়ৰ তিনিটা সমষ্টিত আজি দ্বিতীয় পৰ্যায়ৰ ভোটদান সম্পন্ন হৈছে গতিকে আটাইখিনি খবৰ আমি লৈ আহিম আৰু এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি